গুড মৰ্নিং বিচি বন্ধুসকল। আজি মই গৈ আছোঁ ফিনো বেংকত। কেতিয়াবা এটিএম কাৰ্ড হেৰাই যায়, কাৰোবাৰ পাছবুক সহ এটিএম হেৰাই যায় বা এটিএম কাৰ্ড বেয়া হৈ যায়। আৰু কেতিয়াবা কি হয়, আমি যেতিয়া কিট নাম্বাৰটো মাৰোঁ, কিট নাম্বাৰটো মাৰাত নাম্বাৰটো গলতি হৈ যায়, ভুল হৈ যায়, তাৰ কাৰণে বেলেগ এটা এটিএম কাৰ্ড ইছ্যু হৈ থাকে। সেই এটিএমটো আমি কেনেকৈ লাভ কৰিব পাৰোঁ বা কেনেকৈ আমি ৰিইছুৱেঞ্চ যোনটো প্ৰচেছ কেনেকৈ কৰিব পাৰোঁ আৰু লগালগ সেই এটিএমৰ সলনি লগালগ আমি কাষ্টমাৰক এটিএম এটা দি দিব পাৰোঁ। তেনেহ'লে বলক আজি ভিডিঅ'টো আমি আৰম্ভ কৰোঁ। প্ৰথমতে আমাৰ ফিনোমিত্ৰা এপছটো লগইন কৰি ল'ব লাগিব আইডি পাছৱৰ্ড দি। লগইন কৰাৰ পিছতে যোনজন কাষ্টমাৰৰ এটিএমটো ধৰি লওক হেৰাই গৈছে, সেই কাষ্টমাৰজনৰ মোবাইল নাম্বাৰেই হওক বা কাষ্টমাৰজনৰ একাউণ্ট নাম্বাৰেই হওক আপুনি মাৰিব। যদি মোবাইল নাম্বাৰ থাকে, মোবাইল নাম্বাৰ যোনটো একাউণ্ট খুলিছিল যে মোবাইল নাম্বাৰটো, সেই মোবাইল নাম্বাৰটো চাৰ্জ কৰিব। যদি মোবাইল নাম্বাৰটো মনত আছে চাৰ্জ কৰিব, যদি মোবাইল নাম্বাৰটো নাই বা একাউণ্ট নাম্বাৰ আছে সেইটো চাৰ্জ কৰিলেও হ'ব। এই আমি চাৰ্জ কৰাৰ পিছতে কাষ্টমাৰৰ ইনফৰমেশ্যন ওলাই গৈছে। ইয়াৰ কাৰণে আমাৰ কি লাগিব মই দেখাই দিম যে ৰেগুলাৰ কিটৰ যোনটো প্লেটিনাম ডেবিট কাৰ্ড থাকে, সেই ডেবিট কাৰ্ডখন লাগিব। আমাৰ ইয়াত তলত যাব লাগিব ছাৰ্ভিচ ৰিকুৱেষ্টত। ছাৰ্ভিচ ৰিকুৱেষ্টত গৈ প্ৰথমতে আমি ডেবিট কাৰ্ড হটলিষ্ট কৰিব লাগিব, অৰ্থাৎ ডেবিট কাৰ্ডখন আগৰ যোনটো ডেবিট কাৰ্ড হেৰাই গৈছে এইটো ব্লক কৰিব লাগিব। মানে হটলিষ্ট মানে ব্লক কৰা। এতিয়া কাষ্টমাৰৰ ফিংগাৰটো আমি ল'ম, ডিভাইচটো কানেক্ট কৰি হটলিষ্টত গৈ তেনেকৈ টিক্স কৰি কাষ্টমাৰৰ ফিংগাৰটো লৈ ল'লোঁ, অ'কে কৰি দিলোঁ। এতিয়া কাষ্টমাৰজনৰ যোনটো ডেবিট কাৰ্ড আগতে আছিল হেৰাই গৈছিল, সেই ডেবিট কাৰ্ডখন ব্লক হৈ গৈছে। আগতে কিন্তু এটা ডেবিট কাৰ্ডৰ 4টা সংখ্যা সিফালে দেখাইছিল, এতিয়া চাওক ডেবিট কাৰ্ড ডেবিট কাৰ্ড ইছ্যুড বুলি দেখাইছে, অৰ্থাৎ হটলিষ্টত পৰি গৈছে। এইটো আমাৰ এটিএম কাৰ্ডটো লাগিব। এই এটিএমটো হ'লেহে আমি কাষ্টমাৰক হেৰাই যোৱা এটিএমটো লগালগ দি দিব পাৰোঁ। ইয়াৰ ভিতৰত এটিএম থাকে, এইটো নাম্বাৰ যোনটো আছে এইটো ইনষ্টা নাম্বাৰ হয়, সেই নাম্বাৰটো। এতিয়া আমি কি কৰিম, এতিয়া নেক্সট প্ৰচেছ হ'ল ডেবিট কাৰ্ড ইছুৱেঞ্চ প্ৰচেছ। ইয়াত যাম। ইয়াত যোৱাৰ পিছতে চাওক এইটো টিক্স চব ঠিকেই থাকিব। এই ক'লা এটিএমটোত যোনটো চিৰিয়েল নাম্বাৰ ওপৰত থাকে, সেই চিৰিয়েল নাম্বাৰটো ইয়াত আমি দি দিম, অৰ্থাৎ ইনষ্টা প্লেটিনাম ডেবিট কাৰ্ড নাম্বাৰটো আমি ইয়াত দি দিম। দিয়াৰ পিছতে শুদ্ধকৈ দিব যাতে ভুল নহয়। আই একচেপ্ট টাৰ্মছ এণ্ড কণ্ডিশ্যন, আই একচেপ্ট কৰিব। কৰাৰ পিছতে নেক্সট কৰিব লাগিব। মই ভেৰিফাই কৰি আছোঁ যে শুদ্ধ হয় নে নহয়। নাম্বাৰটো আকৌ চাই আছোঁ, ভালকৈ চাই ল'ব আপুনি যাতে ভুল নহয়। ভুল হ'লে বেলেগ এটা এটিএম আকৌ ইছ্যু হৈ যাব। তাৰপিছত নেক্সট কৰি দিলোঁ। নেক্সট কৰি দিয়াৰ পিছতে চাওক এনেকুৱা এটা অপশ্যন আহিছে, অ'কে কৰি দিব। অ'কে কৰাৰ পিছতে এইটো এটিএম, এইটো ক'লাটো হ'ল ইনষ্টা ডেবিট কাৰ্ড। এইটো নাম্বাৰটো আমি দিব লাগে, দেখাই লৈছোঁ ভালকৈ। ঠিক আছে, এতিয়া আমি নেক্সট কৰিম। বস্তুটো আপুনি ভালকৈ চাই ল'ব যাতে কোনো ভুল নহয়। নেক্সট কৰাৰ পিছতে ইয়াত ফিংগাৰৰ অথেণ্টিকেশ্যন আহিছে, কাষ্টমাৰৰ ফিংগাৰটো আকৌ ল'ব। লোৱাৰ পিছত ছাকচেছফুল হৈ গৈছে। হোৱাৰ পিছতে কাষ্টমাৰৰ মোবাইলত OTP যাব, সেই OTPটো আপুনি ইয়াত ফিল কৰি দিব লাগিব, অৰ্থাৎ 4টা সংখ্যাৰ যোনটো OTP যাব সেইটো ফিল কৰি দিব লাগিব। আৰু এটা কথা কম, এতিয়া কাষ্টমাৰে কিন্তু যোনটো হেৰাই গৈছে, ডেবিট কাৰ্ড ভাঙি গৈছে বা কি হৈছে, সেই ডেবিট কাৰ্ডখন লগালগ পাই গৈছে। এতিয়া আপুনি নতুনকৈ পিনটো বনাই দিব কাষ্টমাৰক। আৰু ফিনো বেংক ইজ নাও চিডিউল্ড কমাৰ্চিয়েল বেংক। সকলোৱে জানে ফিনো বেংকৰ পাছবুক বহুত ইম্পৰ্টেণ্ট। বহুতে কি কৰে, ৰিচিপ্টত প্ৰিণ্ট কৰি দি দিয়ে, সেইটো একচুৱেলি নকৰিব। আপোনালোকে পাছবুক দিয়ক সকলোকে। পাছবুক আমাৰ ইয়াত এভেইলেবল আছে, বেছি দাম নহয়, এটা মাত্ৰ 20 টকাহে। আপুনি যিকোনো ঠাইৰ পৰা আপুনি অৰ্ডাৰ কৰি আপোনাৰ ঘৰতেই ৰিচিভ কৰি ল'ব পাৰে। আমাৰ নিজৰ কুৰিয়াৰ ছাৰ্ভিচ আছে, হোম ডেলিভাৰী দি দিম। আপোনাক নাম্বাৰটো দিয়া হৈছে, চাব, এইটো আমি লাষ্টত নাম্বাৰটো দি দিছোঁ। আমাৰ এইটো নাম্বাৰত যোগাযোগ কৰক আৰু অৰ্ডাৰ কৰক পাছবুক সকলোকে দিয়ক। আৰু যিকোনো ফিনো বেংকৰ সমস্যা সমাধান কৰিবলৈ এইটো চেনেল ছাবস্ক্ৰাইব কৰিবলৈ কিন্তু নাপাহৰিব। মই ডিষ্ট্ৰিবিউটাৰ ফিনো বেংকৰ অসমৰ। আৰু যদি কোনোবা নতুন বেছি হ'ব বিচাৰে, মোক কণ্টেক্ট কৰক এইটো নাম্বাৰত। আৰু যিকোনো সমস্যাৰ কাৰণে হোৱাটছআপ কৰিব পাৰে। থেংক ইউ ফৰ ৱাচিং, অল দ্য বেষ্ট।